আজি মিশন নির্ধারণ কৰি দিয়া হৈছে গটিকে ইয়াৰ পৰা ঘূৰি গৈ আমাৰ বেছি নাই 2400 বিদ্যালয়ত এজনিয়া শিক্ষক আছে গটিকে এইখিনি সমস্যা আৰু এটা মাহৰ ভিতৰতে এখিনি সমাধান হ'ব এজনিয়া শিক্ষকৰ বিদ্যালয় নাথাকে ইয়াত এখন এখনকৈ বিদ্যালয় সমূহ পৰীক্ষা কৰা কোনোবা দূৰণি বটুয়া বা আউহটিয়া অঞ্চলত যদি পাঁচজন ছাত্ৰ-ছাত্ৰীলৈ বিদ্যালয় এখন আছে হেবিটেশ্যন আছে আৰু তেওঁলোকৰ কাৰণে বেলেগ কোনো বিদ্যালয়ৰ ব্যৱস্থা নাই তেতিয়াহ'লে পাঁচজন ছাত্ৰ-ছাত্ৰীলৈ বিদ্যালয় এখন থাকিব পাৰে কিন্তু হেবিটেশ্যন আছে ওচৰা-ওচৰিকে দুই তিনিখন বিদ্যালয় আছে তাতে ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কম তেনে ক্ষেত্ৰত আমি এমালগেমেশ্যনৰ আশ্ৰয় ল'ব লাগিব ক'ৰবাত এনেকুৱাও হ'ব পাৰে যে বিদ্যালয়খনত ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কমি যোৱাৰ প্ৰধান কাৰণটো হ'ল যে তাত শিক্ষকৰ অভাৱ তেনেহ'লে শিক্ষকৰ অভাৱটো পূৰণ কৰি সংখ্যা বৃদ্ধি কৰাৰ কাৰণেও সুযোগ এটা বছৰৰ কাৰণে দিয়া যাব গতিকে এইটো এনেকুৱা নহয় যে 11000 বিদ্যালয়ৰ প্ৰত্যেকখন বিদ্যালয়ে এমালগেমেশ্যন হ'ব তেনেকুৱা কোনো কথা নাই প্ৰত্যেকখন বিদ্যালয়ক আমি এখন এখনকৈ আমি পৰীক্ষা কৰিম পৰীক্ষা কৰি স্থানীয় যি পৰিস্থিতি আছে সেই পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি আমি সিদ্ধান্ত ল'ম নিড-বেছ ডিচিশ্যন হ'ব ব্লেংকেট কোনো ডিচিশ্যন নহয় আমি জানো ডিমা হাছাও এটা দুৰ্গম অঞ্চল তাতে বহুত দুৰ্গম মানে গাঁও আছে পাহাৰৰ ভিতৰত গতিকে সেইকাৰণে মই কৈছোঁ যে প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে আমি তন্ন তন্নকে পৰীক্ষা কৰি চাম যে কি পৰিস্থিতিত এই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আৰু সেইমতে আমি সিদ্ধান্ত হ'ম একত্ৰীকৰণ কৰা হ'ব বুলি কোনো কথা নাই তাতে আমি শিক্ষক আৰু এজন শিক্ষক দি দিলেই আমাৰ দুজন শিক্ষক হৈ গ'ল গতিকে এমালগেমেশ্যনটো তাক বিচ্ছিন্নভাৱে চাব নালাগে এমালগেমেশ্যনৰ লগত ৰেচনেলাইজেশ্যনটো সংলগ্ন কৰি পেলাই তাক চাব লাগিব দুয়োটা মিছন একেলগে চলিব পষ্ট ৰেচনেলাইজেশ্যনটো এটা বেলেগ বিষয় টিচাৰ ৰেচনেলাইজেশ্যনটো এটা বেলেগ বিষয় টিচাৰ ৰেচনেলাইজেশ্যন আমি কৰিছোঁ এক্সিষ্টিং টিচাৰসকলক লৈ পষ্ট ৰেচনেলাইজেশ্যনৰ কথা প্ৰক্ৰিয়াটো আমি যোৱা বছৰ নিযুক্তিৰ পাছৰ পৰা আমি আৰম্ভ কৰিছোঁ আৰু এইটো মানে পষ্ট যদি কোনো বিদ্যালয়ত পষ্টেই নাই তালৈ কোনো অন্য এখন বিদ্যালয়ৰ পৰা পষ্ট এটা ট্ৰান্সফাৰ কৰি অনা সেই ৰেচনেলাইজেশ্যনো সমান্তৰালভাৱে চলিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।